আপোনালোকে ইউটিউবত সার্চ করলে পাব সিম্ফনি এটা ইউটিউব চ্যানেল আর আশা করছো আপনাদের চ্যানেলটো দিয়া ভিডিও সমূহ চাব আর চ্যানেলটো সাবস্ক্রাইব করে দিব লাইক করব শেয়ার করব লগতে ঘন্টাটো বজাই দিব আর ঘন্টাটো লগতে বজাই থ্যাংক ইউ কেকেটা আপনা প্রথমে হার্দিক শুভেচ্ছা জানাইছো আপনি মাজুলিলে আহিছে বা মাজুলিলে আহি আপনার অনুভবটো কই দিব কোন কেনুগা পাইছে মাজুলিলে প্রত্যেকজন মানুহে আহিব খুজে প্রথম কথা আর ইমান এটা সুন্দর পরিবেশ আধ্যাত্মিক পরিবেশ আগতে মই আহিছো কিন্তু মো বোধেৰে মই ৰাস ভাওনা আদিৰ লগত জড়িত হবলৈ অহা নাছিলোঁ অনুষ্ঠান কৰিছোঁ আৰু এবাৰ প্ৰাগ নিউজৰ এটা শ্ব'ত আহিছিলোঁ ইয়াতে আহি খুবেই ভাল লাগিছে প্ৰথম কথাটো হৈছে যে ইয়াত মোক এটা চৰিত্ৰ দিছে বসুদেৱ আৰু এনেই সচৰাচৰ হাস্য ৰসৰ কাৰণে আমাক মাতে বা আমি কৰোঁ এইবাৰ প্ৰথম আউনীআটী সত্ৰ কালৰ পৰা বসুদেৱ ভাওটো গাবলৈ দিছে এতিয়া ময়ো যিমান পাৰোঁ চেষ্টা কৰিছোঁ ভাল লগা কথাটো ইয়াৰ মানুহখিনি ইমান অভিজ্ঞ তেওঁলোকে প্ৰত্যেক বছৰে কৰি আছে বিভিন্নজনক লগ পাইছে বা মই প্ৰফেচনেলিও অভিনেতা হিচাপে কাম কৰি আছোঁ কিন্তু তেওঁলোকৰ লগত কৰোঁতে মোৰ এনেকুৱা লাগিছে যে মোৰ গাঁওখনৰ মোৰ আমাৰ ল'ৰালৰিকেইটাৰ লগত কৰি আছে ইমান ইমান সহযোগিতা কালি ৰিহাৰ্চেল আদি বা এতিয়াও আমি দেখিছে আপুনি ইমান ধুনীয়াকৈ আমি সেই নাটকৰ কথাই আলোচনাই কৰি আছোঁ গতিকে মই চেষ্টা কৰিম যিহেতু মোৰ পেকটো বেলেগ যিমান পাৰোঁ ভালকৈ কৰিব চেষ্টা কৰোঁ আৰু আপুনি প্ৰথমবাৰৰ বাবে বসুদেৱ চৰিত্ৰ লৈছে মানে যিটো আপুনি হাস্য প্ৰসাদ মই বেছিকৈ কয় গতিকে আপুনি ভয় চয় বা তেনেকুৱা কিবা লাগিছে নেকি বা কিবা ভয় মানে এনেই কালি মানে বহুতবাৰ আমি ৰিহাৰ্চেল কৰিছোঁ ভয়টো বেলেগ ভয় এটা নাই খালি বচনৰ যিহেতু মই বেছিকৈ ৰিয়েলিষ্টিক কামবোৰহে কৰি থাকোঁ মানে বা বেহাৰবাৰী হওক বা বেলেগ কিবা যি কৰিছোঁ এই বচনখিনি যিহেতু অকণমান এটা ইয়াত এটা সুৰ এটা থাকে বা শব্দবোৰ কাব্যটো থাকে গতিকে এইবোৰ অকণমান জিভাত আহোঁতে অকণমান সময় লাগিছে সেইকাৰণে মাতি আছোঁ এতিয়া ৰাতিপুৱা উঠি সেয়াই প্ৰেক্টিচ কৰি আছোঁ শব্দবোৰ এতিয়া কালিলৈ এটা ৰূপ ল'ব লাগে বুলি ভাবিছোঁ তেতিয়াৰ যদি কৃপা থাকে ক্ৰিকেটৰ আপোনাৰ আৰু ভৱিষ্যত কিবা পৰিকল্পনা আছেনে বেহাৰবাৰী বাদ দিয়া কিবা কৰিব খুজিছে বেহাৰবাৰী বাদ দি পৰিকল্পনা হিচাপে আচলতে মই কেইবাখনো চিনেমা কৰি থৈছোঁ কিন্তু মোৰ দুৰ্ভাগ্য যে চিনেমাখিনি হললৈ অহা নাই প্ৰায় মোটামুটি হৈ গ'ল আৰু তাতে কেৰেক্টাৰবিলাক কমেডি এনেকুৱা নহয় চিৰিয়াছ চিৰিয়াছ কেৰেক্টাৰ গৈছোঁ ৰঘুপতি স্বৰ্গৰ এনেকুৱা চিনেমাবোৰ আৰু এখন আছে আপোনাৰ দুৰ্গা বুলি এখন এতিয়া ফেষ্টিভেলবোৰতো পঠাইছে আৰু তাৰ বাহিৰে মই চাওঁ মোৰ এটা আশাও আছে কংস কৰিবলৈ যদি মিলি গ'ল কংসটো কেতিয়াবা তেতিয়াহ'লে প্ৰভুৱে কৰিলে ভাওনা গ্ৰুপ গঠন কৰি ভাওনাটো লাগি যাব কংসত লাহে লাহে ভাল লাগি লাগি আহি আছে ঠিক আপুনি আমাৰ দৰ্শকসকলৰ কাৰণে অকণমান ডাইলগ এটা কৈ দিয়ক ইংৰাজীতে আপোনাৰ ইংৰাজী বাপৰে অকণমান কিবা এটা কৈ দিয়ক এতিয়া বসুদেৱৰ ডাইলগ ক'ব লাগিব বহুত ইংৰাজী ক'ব লাগিব কিবা এটা কওক থেংক ইউ নাই আচলতে সকলোকে মোৰ মাজুলী আৰু আউনীআটী সত্ৰসমূহ দৰ্শকবৃন্দক মোৰ সেৱা জনালোঁ আপোনালোক আহিব কালিলৈ ৰাস ভাগ চাবলৈ আৰু আশীৰ্বাদ কৰিব আমাৰ গোটেই গ্ৰুপটোক যাতে আমাৰ সকলোৱে ধুনীয়াকৈ আমি মিলিজুলি কৰিব পাৰোঁ তাকে কামনা কৰিলোঁ আৰু সকলো ভালে থাকক ইংৰাজীটো আচলতে থেংক ইউ ৰিকুৱেষ্ট কৰিছে কিন্তু ক'ব বিচৰা নাই কিয় সেইখিনি বাৰু অকণমান আঁতৰি থাকি আছোঁহে ইচ্ছা কৰি নহ'লে এই বচনখিনি মানে নবহেই সেইকাৰণেহে কোৱা নাই অলপ আঁতৰি আছোঁ যিমান পৰা আমি চিৰিয়াছলি বসুদেৱৰ লগতে লাগি আছোঁ চৰিত্ৰটো ভালকৈ কৰিব পাৰিলে এইবিলাক এটা প্ৰত্যাহ্বান জীৱনত মই ভালকৈ কৰিব পাৰিলে অকণমান মোৰ ভাল লাগিব বেলেগ কাম এটা কৰিছোঁ আপনি আজি রাস্তা